তোৰ দুচকুত শব্দৰ সপোন দেখাৰ দিন ধৰি মই হলো শব্দৰ মালি। কিহেৰে সজাই দিওঁ তোৰ পদূলি, ধূপ দীপ চন্দন আৰু এই গধূলি। উপস্থিত সমূহ কাব্যপ্ৰেমী ৰাইজলৈ মোৰ সশ্ৰদ্ধ প্ৰণিপাত জনাই আজিৰ কবিতা পাঠ কৰিব লৈছোঁ। কবি আৰু কণ্ঠ জুলি বৰুৱা। শীৰ্ষক নদী মোৰ প্ৰিয়। তোৰ তলবল নদীখনৰ বিশালতাত মই এটি শুকান বালিচন্দা। জিলমিল কৰি থাকোঁ আপোন মনে, তই লৈ যাৱ বোৱাই লোকচক্ষুৰ বাটেৰে চিনাকি দিবলৈ। মই মোৰ কুজি ভাল পাওঁ তোৰ পলসুৱা বুকুত। তই নুবুজিবি বালিমাহী কিয় নদী মোৰ প্ৰিয়। এতিয়াও নদী মই নদীৰ বুকুত কিয়। তাম্বৰণীয়া আকাশৰ তলত মাটি আৰু পানীৰ পুৰাতন সৌন্দৰ্য তই নুবুজিবি। বৰ সহজ ভঙা আৰু পতা নদীৰ পাৰৰ সপোন বালিঘৰ। ভাৱবোৰক আখৈ দিয় বা নিদিয়, বৰ সহজ কলেই হ'ল। বৰলুইতে বালিঘৰ ভাঙি লৈ গ'ল। এই যন্ত্ৰণা মোৰ শৰীৰতো এখন নদী বয়। সম্বন্ধবোৰৰ শৱদেহ আৰু বাঢ়ি অহা ঈৰ্ষা হিংসাবোৰ ফেনে ফুটুকাৰে এই নদীখনেৰেই বয়। সেয়েহে যন্ত্ৰণা মোহনালৈ যে বহু দূৰ। নিতে নিতে যাহ যায় সম্বন্ধৰ চিকুণ সীমনা। ধন্যবাদ।